আজি ভক্ত শূন্য নীলাচলৰ বুকু বন্ধ হৈ আছে মা কামাখ্যাৰ দুৱাৰ আজি নাই ভক্তৰ সমাগম চৌদিশে যেন নিমাওমাও পৰিৱেশ ছমাহ ধৰি বিশ্বত্ৰাক কৰোণাৰ বাবে বন্ধ হৈ আছিল শক্তিপীঠ মা কামাখ্যাৰ মূল দুৱাৰ অম্বুবাচীৰ দৰে মেলাও বাতিল কৰিছিল শক্তিপীঠস্থলীত ভক্তগণে অধীৰ আগ্ৰহেৰে বাট চাই আছে মা কামাখ্যাৰ দুৱাৰ মুকলি হোৱালৈ আজি এই চিপচিপীয়া বৰষুণজাককো নেওচি দুই এজন ভক্ত আহিছে মাৰ আশীষ ল'বলৈ কিন্তু ভক্তগণে দূৰৈৰ পৰাই দৰ্শন কৰি মাক সেৱা জনাইছে এতিয়াও নিশ্চিত হোৱা নাই মা কামাখ্যা ধাম মুকলি হোৱাৰ দিন মন্দিৰত কভিডৰ আন্তঃগাঁথনি সম্পূৰ্ণ হোৱাৰ পাছতহে খুলিব মন্দিৰৰ চৌহদ মন্দিৰৰ চৌহদ মুকলি হ'লেই ভক্তই দৰ্শন কৰিব নোৱাৰিব মা কামাখ্যাক ইয়াৰ বিপৰীতে কেৱল পৰিক্ৰমা কৰাৰ সুযোগহে লাভ কৰিব চৰকাৰী সকলো নীতি নিয়ম মানি দৈনিক 500 গৰাকী ভক্তই প্ৰৱেশ কৰিব পাৰিব কামাখ্যাৰ চৌহদত কোভিড টেষ্ট নকৰা কোনো ব্যক্তি কামাখ্যা ধামত প্ৰৱেশ কৰিব নোৱাৰিব মা প্ৰসাদ বিতৰণ নহয় মন্দিৰৰ ভিতৰত কামৰূপ জিলা প্ৰশাসনে ইতিমধ্যে প্ৰস্তুত কৰি দিছে কেতবোৰ নীতি নিৰ্দেশনা চৰকাৰী নীতি মানি চলি পৰ্যায়ক্ৰমে কামাখ্যাৰ চৌহদ খোলাৰ কথা মঙলবাৰে সংবাদমেলযোগে ব্যক্ত কৰে কামাখ্যা দেৱালয় কৰ্তৃপক্ষই 24 ছেপ্টেম্বৰত বুলি নহয় 24 ছেপ্টেম্বৰৰ পিছৰ পৰা তাৰমানে তাতে এটা কথা আছে আপুনি যদি চাই গাইডলাইনছখনত আমাক কিছু মানে এৰেঞ্জমেণ্ট কৰাৰ কাৰণে কৈছে যাতে কোভিড প্ৰট'কলত যিটো ক্ৰাউড মানে যিখিনি ডেইলি 500 তীৰ্থযাত্ৰীৰ কাৰণে আমি হেৰি ব্যৱস্থা কৰিম বুলি ভাবিছিলোঁ সেই 500 তীৰ্থযাত্ৰীৰ ক্ৰাউডটো কণ্ট্ৰল কৰাৰ কাৰণে মাননীয় উপায়ুক্ত মহোদয়ে আমাক কিছু গাইডলাইনছ দিছে যে কেনেকৈ আমি সেইখিনি কণ্ট্ৰল কৰিব পাৰোঁ আৰু এই এই যিখিনি এৰেঞ্জমেণ্ট আছে এৰেঞ্জমেণ্টখিনি কমপ্লিট হোৱাৰ পিছতহে আমি মন্দিৰটো খোলাৰ কাৰণে আমাক মানে হেৰি কৰিছে সেই এৰেঞ্জমেণ্টৰ ভিতৰত আটাইতকৈ ডাঙৰ কথাটো হ'ল কি হোল্ডিং এৰিয়া এটা লাগিব ধৰক এই 500 তীৰ্থযাত্ৰীৰ কাৰণে যিখিনি হোল্ডিং এৰিয়া লাগে এতিয়া আমি মানে হোল্ডিং এৰিয়াটোৰ কাৰণে কিছু আমি অকণমান সমস্যাৰ সৃষ্টি হৈছে আমাৰ এতিয়া হোল্ডিং এৰিয়াটো আমি ক'ত কৰিম আচলতে কিয়নো যদি কোভিড প্ৰট'কলত যিটো হোল্ডিং এৰিয়া লাগিব এজন এজন মানুহক যিমানখিনি জেগা লাগিব নৰ্মেল হেৰিতকৈ প্ৰায় 4 গুণ বেছি জেগা লাগিব অলমষ্ট আমি খোলাৰ কাৰণে আমি ধৰক কিছু ব্যৱস্থা আমি অলৰেডি কৰিছিলোঁ আগতে কৰিছিলোঁ যেনেকৈ হোল বডি চেনিটাইজিং টানেল আমি অলৰেডি বহাইছোঁ আমি গেটে গেটে বহাইছোঁ 3টা আমি অলৰেডি সেইটো বহাইছোঁ তাৰপিছত হোল্ডিং এৰিয়া চেনিটাইজ কৰাৰ কাৰণে স্প্ৰে মেচিনো আমি আনিছোঁ থাৰ্মেল স্কেনাৰো আমাৰ আছে গোটেইখিনি বাকীখিনি এৰেঞ্জমেণ্ট আছে যদি প্ৰপাৰ এৰেঞ্জমেণ্টখিনি কৰি উপায়ুক্ত মহোদয়ে যিদৰে কৈছে প্ৰপাৰ এৰেঞ্জমেণ্টখিনি কৰি যদি আমি মন্দিৰটো খুলিব পাৰোঁ তেতিয়া ক্ৰাউডটো যদি স্মুথলি কণ্ট্ৰল হয় তেতিয়া আমাৰ মানে কোভিড প্ৰট'কলটো ভংগ নহয় আমি সুন্দৰভাৱে তীৰ্থযাত্ৰীখিনিক সুন্দৰভাৱে দৰ্শন মানে পৰিক্ৰমাৰ ব্যৱস্থাটো আমি কৰি দিব পাৰোঁ উপায়ুক্ত মহোদয়ে কৈছিলে যে অনলাইন ব্যৱস্থা এটা কৰাৰ কথা আমাক এটা পৰামৰ্শ দিছিল কিন্তু এই ব্যৱস্থাটো হ'ল কামাখ্যাত নতুন ব্যৱস্থা এতিয়ালৈকে কামাখ্যাত অনলাইন ব্যৱস্থাৰ প্ৰচলন নাই গতিকে এই ব্যৱস্থাটো কৰাৰ কাৰণে আমাৰ ধৰক যিখিনি সেৱায়িত আছে বা আমাৰ যিখিনি পাণ্ডা হেৰি পূজাৰী আছে তেওঁলোকৰ লগত এই বিষয়ে তাৰ লগতে IT বিশেষজ্ঞৰ লগত এই বিষয়ে আমি এটা আলোচনা কৰি আমি এই বিষয়ত সিদ্ধান্ত গ্ৰহণ কৰিম অন্যহাতে কামাখ্যা মন্দিৰত কেন্দ্ৰ কৰি উঠা ক্ষুদ্ৰ ব্যৱসায়ীসকলকো লকডাউনে দুৰ্যোগ ভোগালে তেওঁলোকেও পাৰ কৰিলে এক কঠিন সময় মাৰ আশীষ ল'বলৈ অহা ভক্তগণে ধূপ ধূনা ক্ৰয় কৰে তেওঁলোকৰ পৰা ভোগৰ কথা নক'ব আৰু ইয়াৰ ধৰকচোন আমি মন্দিৰৰ লগতে ব্যস্ত গোটেইখিনি ইয়াতে পূজাৰীৰ পৰা পাণ্ডাখিনিলৈকে হওক দোকান ব্যৱস্থা যিখিনি আছে মাৰ্চৰ 20 তাৰিখৰ পৰা চাগে আমাৰ মন্দিৰ বন্ধ হ'ল সেইদিন ধৰি ধৰকচোন মই আৰু বা কোনোবাই আজি এসপ্তাহমানৰ পৰা পাতলাকৈ আৰম্ভ কৰিছোঁ মানুহটো তেনেকৈ অহা নাই আৰু আমাৰ মানুহখিনিৰ অৱস্থা আচলতে এনেকুৱা হৈছে খুজিবও নোৱাৰে বা ক'বও নোৱাৰে এনেকুৱা এতিয়া ধৰকচোন শুনিছোঁ 24 তাৰিখৰ পৰা টিভিত কালি দেখিছোঁ দোকান মানে মন্দিৰ অপেনিং কৰাৰ কথা আছে নিৰ্দিষ্ট নিয়ম অনুযায়ী সেইটো হ'লেতো ভালে হয় লাহে লাহে আমাৰ মানুহখিনিও কিছু সকাহ পায় এনেই আগৰ পৰিৱেশ ঘূৰি আহোঁতেতো সময় লাগিব তথাপিতো আৰু মাৰ ওচৰত কামনা যিটো মহামাৰী আহিছে সেইটো কাম কাটক আগৰ দৰে পৰিৱেশ এটা আহক সেইটোৱে আমাৰ কামনা তথাপিতো পৰিক্ৰমাটো দিলেও বহুখিনি মানুহৰ মানসিকভাৱেও বহুখিনিয়ে মাৰ ওচৰত আহি প্ৰাৰ্থনা জনালে বহুখিনি ৰিলিফ পাব তেওঁলোকেও আমিও অলপ ভাল পাম আগৰ দৰে পৰিৱেশটো আহিলেও
এটা এতিয়া মাৰোচৰ কামনা এতিয়া আৰু মানুহখিনিতো ধৰকচোন লাহে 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 এখন দুখনকৈ দোকানবিলাক খুলি আছে আৰু ধৰকচোন আমি লগৰ যিখিনি নীতি নিৰ্দেশনা আছে চেনিটাইজাৰ ৰাখিব লাগিব বা আপোনাৰ ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰিব লাগিব বেছি আমি ভিৰ নকৰিম সেনেকুৱা মানি চলিলে নিশ্চয় পৰিৱেশটো ভাল হ'ব আগৰ দৰে আজি ছমাহ ধৰি মালবিলাক বন্ধ হৈ আছে আমাৰ গোটেই দোকানীবিলাকৰে অৱস্থা একে যিবিলাকৰ প্ৰসাদ পূজা সামগ্ৰী আছে বহুত মাল ডেমেজ হৈছে মণিয়াৰী সামগ্ৰী ডেমেজ হৈছে যিদিনা যাত্ৰাটো হৈছে 200 টকা বাহিৰ হৈছে কেনেকৈ চলিছোঁ আৰু আমি দোকানত ব্যস্ত থকা মানুহ বেলেগ কামটো কৰিব নোৱাৰোঁ আমি ধৰক আজি 27 বছৰ দোকান মই নিজেই কৰিলোঁ 27 বছৰত ধৰকচোন বেলেগ কাম কৰা অভ্যাস তেনেকৈ নাই এই লকডাউনটো হৈ গ'ল নোহোৱা নোপোজা ঘটনা আমাৰ কাৰণে জীৱনত আমি বেলেগ কাম কি ধৰিম দূৰ দূৰণিৰ হাজাৰ হাজাৰ দৰ্শনাৰ্থীলৈ আজি বাট চাই ৰৈছে তেওঁলোকে আকৌ ভক্তৰ সুদ বব ঘূৰি আহিব সোণালী দিন দেশৰ ভিতৰতে অন্যতম পৰ্যটকস্থলী এই শক্তিপীঠ কামাখ্যা মা কামাখ্যাৰ ৰহস্যই আজিও আকৰ্ষিত কৰে তীৰ্থযাত্ৰীসকলক এতিয়া সকলোৱে আশা কৰিছে খোল খাওক মা কামাখ্যাৰ দুৱাৰ তেওঁৰ আশীষেৰে নিপাত যাওক মহামাৰী দেশৰ বুকুৱেদি বিশ্বলৈ বৈ যাওক শান্তিৰ যমুনা নিউজ ডেস্ক ৰিপৰ্ট জাগৰণ নিউজ গুৱাহাটী